ঈদ আহি আছে, আহিল কাঁচা বাদাম পেণ্ট, পুষ্পা পেণ্টো এতিয়া বজাৰত। সমগ্ৰ বিশ্বৰ ইছলাম ধৰ্মাৱলম্বীসকলে এতিয়া উদযাপন কৰিছে পবিত্ৰ ৰমজান মাহ। কেইদিনমান পাছতে ঈদ উদযাপন কৰিব ইছলাম ধৰ্মী জনতাই। ঈদৰ বাবে বজাৰতো দেখা গৈছে ভিৰ। ফাঁচী বজাৰকে ধৰি অসমৰো বিভিন্ন বজাৰ আৰু শ্বপিং মলসমূহত এতিয়াৰে পৰা ঈদৰ কাপোৰ কিনিবলৈ জনতাৰ ভিৰ দেখা গৈছে। আৰু ঈদৰ বজাৰত বিভিন্ন কাপোৰ, নতুন নতুন ডিজাইনৰ পোচাকো বজাৰত। তাৰ মাজতে ভাইৰেল হৈ পৰিছে বিশেষ পেণ্ট। বজাৰলৈ আহিছে কাঁচা বাদাম পেণ্ট। উল্লেখ্য যে ধুমুহাৰ বেগত ভাইৰেল হৈ পৰিছে পুষ্পা আৰু কাঁচা বাদাম পেণ্ট। ছচিয়েল মিডিয়াত চকু দিলেই এতিয়া ওলাই এনে বিভিন্ন ভিজুৱেল। বিগত দীৰ্ঘদিন ধৰি ছচিয়েল মিডিয়াত কাঁচা বাদাম গানটোৱে জনপ্ৰিয়তাৰ সকলো সীমা অতিক্ৰম কৰিছে। ছচিয়েল মিডিয়াত কাঁচা বাদাম যেতিয়া ইমানেই জনপ্ৰিয়, তেন্তে কাপোৰৰ বজাৰলৈ নাহি পাৰেনে? জনপ্ৰিয়তাৰ মধ্যস্থানত থকা কাঁচা বাদাম পেণ্ট এতিয়া হৈ পৰিছে চৰ্চিত। আনহাতে পুষ্পা চিনেমাৰ জনপ্ৰিয়তালৈ চাই বজাৰলৈ আহিছে পুষ্পা পেণ্টো। ঈদৰ বাবে এই আয়োজন, দৃষ্টি কাঢ়িছে এই পেণ্টবোৰে। বজাৰলৈ এনেধৰণৰ পোচাক অহাৰ লগে লগে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে। আক্ষৰিকভাৱেই ভাইৰেল হৈ পৰিছে পেণ্টসমূহ। পুষ্পা পেণ্টত আল্লু অৰ্জুনৰ ছবি, কিছুমানত লিখা আছে পুষ্পা কাঁচা বাদাম পেণ্টো চৰ্চাত, পেণ্টত ওলমি থাকিব প্লাষ্টিকৰ বাদাম। এয়াই হৈছে কাঁচা বাদাম আৰু পুষ্পা পেণ্ট। কেৱল কাঁচা বাদাম আৰু পুষ্পা পেণ্টেই নহয়, ত্ৰিপুলাৰ আৰু KGF পেণ্টো আহিছে বজাৰলৈ। বাংলাদেশৰ বজাৰত এই পেণ্ট। উল্লেখ্য যে প্ৰতি বছৰে ঈদৰ সময়ত বাংলাদেশৰ বজাৰলৈ আহে এনেধৰণৰ কাপোৰ। বলিউডৰ জনপ্ৰিয় চিনেমাৰ আৰ্হিত প্ৰস্তুত কৰা হয় এনে পেণ্ট। সাধাৰণতে কম দামত এনে পেণ্ট বজাৰত মুকলি কৰি দিয়া হয়, কাৰণ এই পেণ্টবোৰৰ মান উন্নত নহয়। দুদিনৰ ধেমালিৰ বাবেই যেন বাদাম আৰি দি কাঁচা বাদাম পেণ্ট আৰু আল্লু অৰ্জুনৰ ফটোৱাকি দি পুষ্পা পেণ্ট উলিয়াই দিয়া হৈছে বজাৰলৈ। পিছে কথা হ'ল, গুৱাহাটীৰ বজাৰলৈ যদি কাঁচা বাদাম পেণ্ট আহে, আপুনি পিন্ধিব পাৰিবনে? আমাক হ'লে জনাব দেই। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।